নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। সোমবারে সংসদত আরম্ভ হয় বাজেট অধিবেশন। মোদীর তৃতীয়টো কার্যকালের প্রথমখন বাজেট অধিবেশনত সোমবারের পর অনুষ্ঠিত হয়েছে। মঙলবারে বিত্তমন্ত্রী নির্মলা সীতারমণে দাখিল করব পূর্ণাঙ্গ বাজেট। এইবারও বাজেট অধিবেশনত ছখন গুরুত্বপূর্ণ বিধেয়ক দাখিল করার সম্ভাবনা। অহা 12 আগস্টলৈকে চলিব বাজেট অধিবেশন। মুঠ 19টা কর্মদিনরে হব বাজেট অধিবেশন। বাজেট অধিবেশনের পূর্বে দিনের 1 বজাত বিত্তমন্ত্রী নির্মলা সীতারমণে দাখিল করে অর্থনৈতিক জরিপ। ক্রমাগতভাবে বিত্তমন্ত্রী নির্মলা সীতারমণে দাখিল করব সপ্তমখন বাজেট। 2024-25 বর্ষ দেশের বিকাশের হার হব 6.5-7%। সংসদত দাখিল করা অর্থনৈতিক সমীক্ষাত এই তথ্য প্রকাশ। কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে আজি সংসদত দাখিল করে 2023-24 বর্ষের অর্থনৈতিক সমীক্ষা। IMF-এ ভারত 2024-25 বর্ষত বিকাশের হার 6.8-7% হব বলে প্রকাশ করেছিল। এশিয়ান ডেভেলপমেন্ট ব্যাংকে 2024-25 বিত্তীয় বর্ষত বিকাশের হার 7% হব বলে উল্লেখ করে। যা 5 বছর নিবনার হার 17.8%-র 10%-লৈ হ্রাস। নতুন দিল্লিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা অহা 3 দিন ধরে নতুন দিল্লিত থাকিব মুখ্যমন্ত্রী। সোমবারে পুয়া 11 বজাত প্রধানমন্ত্রীক সাক্ষাৎ করিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। শেহতীয়া বান পরিস্থিতিক লৈ আলোচনা করিব প্রধানমন্ত্রীর সঙ্গে। দিল্লিত কেইবাগৰাকীও কেন্দ্রীয় মন্ত্রীকো সাক্ষাৎ করিব মুখ্যমন্ত্রী ডক্টর শর্মায়। কেন্দ্রীয় গৃহমন্ত্রী, পথ পরিবহন মন্ত্রী, পেট্রোলিয়াম মন্ত্রীকে ধরে কেইবাগৰাকীও কেন্দ্রীয় মন্ত্রীক সাক্ষাৎ করিব। NRC-র বায়োমেট্রিক্সক লৈ দিল্লীত গৃহমন্ত্রীর সঙ্গে আলোচনাত মিলিত হব মুখ্যমন্ত্রী। যিসকলের NRC-র বায়োমেট্রিক্স বন্ধ হয়ে আছে তেওঁলোকৰ বায়োমেট্রিক্স বন্ধ হয়ে থাকা বিষয়টি সমাধানের বাবে গৃহমন্ত্রীর সঙ্গে আলোচনা করব। অসমত প্রায় 9,22,000 লোকের NRC-র বায়োমেট্রিক্স বন্ধ হয়ে আছে। NRC-র খসড়া চূড়ান্ত তালিকাটোর নাম থকা বহু লোকের বায়োমেট্রিক্স বন্ধ হয়ে আছে। আনহাতে পলাকবাড়ীত নির্মাণ হবলগিয়া IIM গুৱাহাটীক লৈ আলোচনাত মিলিত হব মুখ্যমন্ত্রী। কেনেকৈ IIM গুৱাহাটীৰ নির্মাণ কার্য ক্ষিপ্রতার সম্পূর্ণ করব পাৰি তাক লৈও আলোচনা করব। নামরূপর সার কারখানাক লৈ মন্ত্রী জেপি নাড্ডাক সাক্ষাৎ করব মুখ্যমন্ত্রী। সেমিকন্ডাক্টর প্রকল্পর কাম খরতকিয়া করার বাবে মন্ত্রী অশ্বিনী বৈষ্ণবর সঙ্গে আলোচনাত মিলিত হব। একদরে অসমত এটা রেলর ডবা নির্মাণ করা ফ্যাক্টরি স্থাপনকে ধরে কেইবাটাও বিষয়ত আলোচনাত মিলিত হব মুখ্যমন্ত্রী ডক্টর শর্মা। আনহাতে বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে অসমের চৰাইদেউ মৈদামক স্বীকৃতি দিয়া প্রায় সম্ভাবনা আছে। অহা 26 তারিখে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে স্বীকৃতি দিয়ার পূরা মাত্রায় সম্ভাবনা আছে। ইউনেস্কোর বিশ্ব ঐতিহ্য সভা ভারতের অধ্যক্ষতাত নতুন দিল্লীত অনুষ্ঠিত হয়েছে। সাংস্কৃতিক মন্ত্রী গজেন্দ্র সিং শেখাওয়তর সঙ্গে আলোচনাত মিলিত হওয়ার সম্ভাবনা আছে। এই সম্পর্কত সাংস্কৃতিক ক্ষেত্রত চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে ঘোষণা করার সম্ভাবনা আছে। ভারত মণ্ডপমত অনুষ্ঠিত হওয়া ইউনেস্কোর বিশ্ব ঐতিহ্য সভাতে ঘোষণা করার সম্ভাবনা আছে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে। মুখ্যমন্ত্রীর রাজনৈতিক ভ্রমণক লৈ কংগ্রেস দলে করা বিতর্কর প্রত্যুত্তর মুখ্যমন্ত্রীর। রাইজর ধনেরে মুখ্যমন্ত্রীয়ে রাজনৈতিক ভ্রমণ করার অভিযোগ আনিছিল কংগ্রেস দলে। তার প্রত্যুত্তরত মুখ্যমন্ত্রীয়ে কয় যে রাজনৈতিক ভ্রমণলৈ গলে তার সমস্ত খরচ বহন করে বিজেপি দলে। 16 আগস্টের নিযুত মইনার প্রপত্র বিতরণ করা হব মহাবিদ্যালয়, উচ্চতর মাধ্যমিক বিদ্যালয় আর বিশ্ববিদ্যালয় সমূহ। নামভর্তি করা ছাত্রীসকলে বিনামূলীয়া প্রপত্র লাভ করব। এই প্রপত্র সমূহ পূরণ করে 10 বা 12 সেপ্টেম্বরের ভিতর উভতাই দিব লাগিব। নিযুত মইনা আসনির ধন ছাত্রীসকলে 1 অক্টোবরের ভিতর একাউন্টত প্রদান করার লক্ষ্য প্রদান করা হয়েছে। স্নাতক পর্যায়লৈকে ছাত্রীসকলে লাভ করব নিযুত মইনা আসনির ধন। বিবাহিতা শিক্ষার্থীসকলে নাপাব এই আসনির ধন। অধ্যয়নরত লোরা ভাগিনসকলকো মুখ্যমন্ত্রীয়ে আসনিরে সামরার ইঙ্গিত। প্রকাশ পালে নিচামুক্তি কেন্দ্রের SOP। মন্ত্রী পীযুষ হাজরিকায় সংবাদমেল যোগে প্রকাশ করে নিচামুক্তি কেন্দ্র সমূহক প্রস্তুত করা SOP। চিকিৎসক নার্স অবিহনে খুলিব নারিব নিচামুক্তি কেন্দ্র। 25 গৰাকী রোগীর বিপরীতে থাকিব লাগিব এগৰাকী নার্স। চিকিৎসকর লগত MOU থাকিব লাগিব প্রতিটি নিচামুক্তি কেন্দ্রর। চিকিৎসকর স্বাক্ষর অবিহনে নিচামুক্তি কেন্দ্রের পর উলাই আহিব নারিব কোনো রোগী। নিচামুক্তি কেন্দ্রত রোগীর মৃত্যু হলে কঠোর ব্যবস্থা লব সরকারে। চাফ চিকুণ সুষম আহার মুকলি ঠাই থাকিব লাগিব নিচামুক্তি কেন্দ্রত। ধনের অভাব হওয়া সকল থাকিব পারিব সরকারের নিচামুক্তি কেন্দ্রত। অসমত সরকারের 6টা নিচামুক্তি কেন্দ্র আছে বর্তমান।
নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিয়ে নিজে খুলিব নোৱাৰিব ৰিহেব চেণ্টাৰ ন্যূনতম তিনি বছৰৰ পিছতহে খুলিব পাৰিব নিচামুক্তি কেন্দ্ৰ নিচামুক্তি কেন্দ্ৰত থকা কাৰ্যালয় সহায়কসকলক স্নাতক হ'ব লাগিব অসমত বৰ্তমান 500ৰো অধিক নিচামুক্তি কেন্দ্ৰ আছে যদিও সবিশেষ তথ্য বিভাগৰ হাতত নাই বুলি সদৰি কৰে মন্ত্ৰীগৰাকীয়ে নিচামুক্তি কেন্দ্ৰক লৈ কেইবাটাও এছঅপি ঘোষণা কৰে মন্ত্ৰী পীযুষ হাজৰিকাই গাঁৱে গাঁৱে ৰিহেব চেণ্টাৰ খুলিব নোৱাৰিব আনহাতে সপ্তাহত দুদিন চিকিৎসকৰ জৰিয়তে চিকিৎসা কৰিব লাগিব নিচামুক্তি কেন্দ্ৰত থকা ৰোগীসকলক প্ৰতিটো নিচামুক্তি কেন্দ্ৰত থাকিব লাগিব মনোবিজ্ঞানী যিসমূহ নিচামুক্তি কেন্দ্ৰই এতিয়ালৈকে পঞ্জীয়ন কৰা নাই তেওঁলোকে তিনি মাহৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব চিকিৎসক নহ'লে নিচামুক্তি কেন্দ্ৰ বন্ধ কৰি দিয়া হ'ব লগতে প্ৰতিটো নিচামুক্তি কেন্দ্ৰত থকা ৰোগীৰ এইচ আই ভি টেষ্ট বাধ্যতামূলক বাংলাদেশত হোৱা প্ৰতিবাদৰ ফলত এতিয়াও উত্তপ্ত হৈ আছে চুবুৰীয়া ৰাষ্ট্ৰখন ইতিমধ্যে হিংসাত্মক ঘটনাত ক্ষতিগ্ৰস্ত লোকক পশ্চিমবংগত আশ্ৰয় দিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে এ পি এছ চি কেলেংকাৰীৰ ৰায়দান এ পি এছ চি কেলেংকাৰীৰ মূল খলনায়ক ৰাকেশ পালসহ 32জনক দোষী সাব্যস্ত আদালতৰ আনহাতে 11জনক এই কেলেংকাৰীৰ পৰা দোষমুক্ত ঘোষণা আদালতৰ ৰাকেশ পাল সামিদুৰ ৰহমান বসন্ত দলেসহ 32জনক দোষী সাব্যস্ত আদালতৰ দুৰ্নীতি নিবাৰক আইনৰ 7 নম্বৰ ধাৰাৰ অধীনত 7 বছৰৰ কাৰাদণ্ড বিহা হ'ব দোষী সাব্যস্তসকলক দুধনৈৰ ৰংজুলি থানাৰ অন্তৰ্গত বৰপথাৰ গাঁৱত পাহান স্বামীয়ে পত্নীক চলালে অকথ্য যৌন নিৰ্যাতন তফিকুল ইছলাম নামৰ 90 ৰূপী স্বামীয়ে মহিলাগৰাকীৰ মুখত কাপোৰ ভৰাই চলালে যৌন নিৰ্যাতন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক ইতিমধ্যে অচেতন অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইতিমধ্যে পাহান স্বামী তফিকুল ইছলাম আৰু পৰিয়ালৰ বিৰুদ্ধে ৰংজুলি আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে লগতে দানৱৰূপী স্বামী কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী মহিলাগৰাকীয়ে কৃষ্ণাইৰ অসম মেঘালয় সীমান্তত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ নয়াপৰাৰ ৰাভাপাৰাৰ প্ৰথম ৰাতিত উদ্ধাৰ মৃতদেহ এতিয়াও চিনাক্ত হোৱা নাই উদ্ধাৰ হোৱা যুৱতীগৰাকীৰ পৰিচয় হাজোত পুনৰ কণ্টেইনাৰে জব্দ হেৰইন দেওবাৰী নিশা হাজো আৰক্ষীয়ে মহাদেৱতোলাত অভিযান চলাই জব্দ কৰিলে অৰ্ধ শতাধিক ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ দীৰ্ঘদিনে ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত থকাৰ অভিযোগ ধনেশ্বৰ নামৰ এজনৰ বিৰুদ্ধে বাঁহৰ চুঙাৰ ভিতৰত লুকুৱাই ৰখা অৱস্থাত হাজো আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসমূহ মায়ঙৰ বুঢ়াবুঢ়ী পাহাৰত ড্ৰাগছ সৰবৰাহকাৰী আটক দেওবাৰী নিশা কুৰাণীবাৰী আঞ্চলিক আমচুৰি এটা সজাতি দলে অভিযান চলাই 9টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 154টা খালী কণ্টেইনাৰসহ একাব্বৰ আলী নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰে মানকাছৰৰ কুকচৰত চাঞ্চল্যকৰ ঘটনা পথাৰত মুণ্ডহীন অৱস্থাত অচিনাক্ত মৃতদেহ উদ্ধাৰ প্ৰায় 200 মিটাৰ নিলগত উদ্ধাৰ এটা চিহ্নহীন মুণ্ড মানকাছৰ জিলাৰ কুকচৰ থানাৰ অন্তৰ্গত ভুটীয়াডাংগা গাঁৱত ৰহস্যজনকভাৱে উদ্ধাৰ হোৱা মৃতদেহক লৈ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য জি এছ টিৰ ফাঁকি দিয়াৰ অভিযোগত তেজপুৰত জি এছ টি ভিজিলেন্স টীমৰ অভিযান কেন্দ্ৰীয় শুল্ক সেৱাকৰ বিভাগৰ উপ আয়ুক্তৰ কাৰ্যালয়ত চলিল অভিযান দেওবাৰী নিশা 11 বজাত কাৰ্যালয়টোত উপস্থিত হয় অভিযানকাৰী দল প্ৰায় এঘণ্টা সময় ধৰি কাৰ্যালয়টোৰ বিষয়া কৰ্মচাৰীক জেৰা দলটো করিমগঞ্জৰ বদৰপুৰত চাঞ্চল্যকৰ ঘটনা পত্নীৰ মৃত্যুৰ পাছতে স্বামীয়ে বাছি ললে আত্মহননৰ পথ ৰতন পাল নামৰ লোকজনৰ আত্মহনন 6 দিন পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল ৰতন পাল বিবাহৰ পাছতে পত্নীৰ ৰহস্যজনক মৃত্যু পত্নীক হত্যা কৰি নিজেও চৰম পথ বাছি লোৱাৰ সন্দেহ ৰাইজৰ চৰাইদেউৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিংৰিজানত 9ম শ্ৰেণীৰ ছাত্ৰ ৰহস্যজনক আত্মহত্যা দেওবাৰী দিনৰ ভাগত হিংৰিজান আচ্ছা উপশাখা সমিতিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা অনুষ্ঠানত অংশ লয় মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ত ছাত্ৰজনৰ চিপ লাগি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ চৰাইদেউত সংঘটিত হৈছে বৃহৎ পৰিমাণৰ চৰকাৰী চাউল কেলেংকাৰী মৰাণ খটখটিস্থিত ধান ক্ৰয় কেন্দ্ৰৰ পৰা চৰকাৰী ধান লোৱাৰ পিছত এফ চি আইক চাউল দিয়া নাই ৰয়েল আহাৰ নামৰ প্ৰতিষ্ঠানটোৱে ইতিমধ্যে মৰাণহাট আৰক্ষী থানাত বিভাগীয় কৰ্তৃপক্ষই গোচৰ ৰুজু কৰাৰ পিছতে তদন্ত চলাইছে মৰাণহাট আৰক্ষীয়ে বিগত 10 দিন ধৰি মোবাইল ফোন অফ কৰি আত্মগোপন কৰি আছে ৰয়েল আহাৰ নামৰ ধান মিল প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী অজিত দে আৰু তেওঁৰ পৰিয়ালবৰ্গ দুই পুত্ৰ আৰু পত্নীৰ সৈতে হঠাৎ নিজ ঘৰৰ পৰা অন্তৰ্ধান হৈ পৰে অজিত দে ইয়াৰ পিছতে বিভাগীয় কৰ্তৃপক্ষই অজিত দেৰ বিৰুদ্ধে মৰাণ আৰক্ষী থানাত ৰুজু কৰে গোচৰ তিনিচুকীয়াৰ ডিগবৈত কাঠফুলাৰ দৰে গঢ় লৈ ৰমৰমীয়া ব্যৱসায় চলাই আছে অনুজ্ঞাপত্ৰবিহীন একাংশ লেবৰটৰীয়ে News18ৰ সাংবাদিকৰ নিজা অনুসন্ধানত পোহৰলৈ আহিছে দীৰ্ঘদিন ধৰি ৰোগীৰ জীৱনক লৈ হেতালি খেলি অহা এই লেবৰটৰীসমূহৰ ভিতৰৰ তথ্য বিগত 20 দিনে সন্ধান নাই কলিয়াবৰৰ নিজ চিলাবন্ধা গাঁৱৰ প্ৰহ্লাদ মণ্ডল নামৰ এজন লোকৰ প্ৰহ্লাদ মণ্ডল 2 জুলাইৰ পৰা
সন্ধানহীন হৈ আছে পথাৰলৈ ওলাই গৈছিল তেতিয়াৰ পৰাই সন্ধান নাই ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছিল যদিও আৰক্ষীয়ে প্ৰহ্লাদ মণ্ডলক বিচাৰি কোনো তথ্য লাভ কৰিব পৰা নাই যোৰহাটৰ ডাম্পাৰত দৌৰাত্মত প্ৰাণ গ'ল এগৰাকী কিশোৰী যোৰহাটৰ বৰহুজ পথৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ ৰোডত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা পথেৰে গৈ থকা কিশোৰীগৰাকীক মহতিয়াই নিয়ে ডাম্পাৰখনে নিহত কিশোৰীগৰাকীৰ নাম মনীষা দাস শিৱসাগৰত সদৌ মৰাণ ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ মৰাণ জনগোষ্ঠীক স্বায়ত্তশাসন আৰু জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰাত সোমবাৰে শিৱসাগৰ দলমুখ চাৰিআলিত প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে মধ্যভোগীৰ কবলত এতিয়া অসমৰ শাক পাচলিৰ বজাৰ চৰকাৰৰ উদাসীনতাৰ সুযোগ লৈ কৃষকসকলে উচিত বজাৰৰ মূল্যৰ পৰা বঞ্চিত হৈছে যাৰ বাবে বৃদ্ধি পাইছে অত্যাৱশ্যকীয় সামগ্ৰী তথা শাক পাচলিৰ দাম গোসাইগাঁৱৰ মৰ্ণৈ চাহ বাগিচাত বগা হাতীত পৰিণত কোটিটকীয়া জলজীৱন মিছন আঁচনি দুবছৰ পূৰ্বে কাগজে পত্ৰই মৰ্ণৈ চাহ বাগিচাত পানী যোগান প্ৰকল্প স্থাপন সম্পূৰ্ণ হ'ল কিন্তু ঠিকাদাৰ আৰু বিভাগীয় বিষয়াৰ হেমাহিৰ বাবে আজিলৈকে ৰাইজে নাপালে পানী বিকল হৈ আছে মৰ্ণৈ চাহ বাগিচাৰ পানী যোগান প্ৰকল্প দক্ষিণ কামৰূপৰ নগৰবেৰাৰ কেইবাটাও অঞ্চল বানৰ কবলত মালিবাৰী সত্ৰৰ পৰা মুছলিম চাৰিআলি হৈ চমৰীয়া সত্ৰ সংযোগী পকী ৰাজপথ আজিও বুৰ গৈ আছে বানত পানীৰ মাজেৰে বিপদসংকুলভাৱে যাতায়াত কৰে পথচাৰীসকলে শীঘ্ৰে কালভাৰ্টৰ দিহা কৰা আৰু জলমগ্ন দ পথছোৱাত মেৰামতি কৰাৰ দাবী ৰাইজৰ হোজাই নলা নিৰ্মাণৰ নামত ৰাইজক খুৱাইছে জলা কলা বিগত ছমাহ ধৰি হোজাইৰ 13 নম্বৰ ৱাৰ্ডত চলি আছে নলা নিৰ্মাণৰ কাম অতি লেহেমীয়া গতিত নলা নিৰ্মাণৰ কাম চলাৰ বাবে এতিয়া অঞ্চলটোৰ লোকসকলে যাতায়াতৰ ক্ষেত্ৰত ভুগিছে জমৰ যাতনা তিতাবৰৰ নগাবাদ মুক্তিনগৰ বুকে বেকাজান বালিজানৰ কেইবাখনো গাঁৱত কৃষকৰ হাহাকাৰ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বেকাজান নৈ আৰু তেৰিমেৰি নৈৰ বাঢ়নী পানীয়ে মথাউৰি ভাগি পেলোৱাত শ শ বিঘা খেতি নষ্ট হৈছে বানত ব্যৱসায়ী অশোক গোৱেল হত্যাকাণ্ডত জড়িত আন দুই অভিযুক্তক গ্ৰেপ্তাৰ দেওবাৰে নিশা মেঘালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হয় বিমল ৰাভা আৰু ৰুস্তম ৰাভা নামৰ দুই হত্যাকাৰীক আগিয়া থানাৰ আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে দুয়োকে 14 জুলাইত গোৱালপাৰাৰ কল্যাণপুৰত ব্যৱসায়ী গোৱেলক হত্যা কৰিছিল দুৰ্বৃত্তৰ দলটোৱে নুমলীগড়ত হাতী খুন্দিয়াব খোজা টেংকাৰ চালকক আটক টেংকাৰ চালক নৱজ্যোতি বৰুৱাক আটক আৰক্ষীৰ বন বিভাগৰ গোচৰৰ ভিত্তিত নৱজ্যোতি বৰুৱাক আটক বৰ্তমান নুমলীগড় আৰক্ষীৰ জিম্মাত আছে নৱজ্যোতি বৰুৱা লেটেকুজান চাহ বাগিচাৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা হাতীক ইচ্ছাকৃতভাৱে টেংকাৰেৰে খুন্দিওৱাৰ চেষ্টা কৰিছিল নৱজ্যোতি বৰুৱাই কলিয়াবৰত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ হাতীমুৰাৰ দাঁতি কাষৰীয়া টপাহোলা অঞ্চলত দুটাকৈ বন্যহস্তীৰ বিচৰণ খাদ্যৰ সন্ধানত কলিয়াবৰৰ হাতীমুৰাৰ দাঁতি কাষৰীয়া জনাঞ্চলত মুক্ত বিচৰণ বন্যহস্তীৰ প্ৰায় 25 জনীয়া হাতী জাক এটাই বিচৰণ কৰি আছে হাতীমুৰাৰ দাঁতি কাষৰীয়া চাপৰি এলেকাত নিশা হ'লে জনাঞ্চলৰ দিশে আহে হাতীৰ জাকটো দ্ৰুত সংবাদ অব্যাহত ৰাখিম লৈছো এটা চমু বাণিজ্যিক বিৰতি বোকাখাত চাহ বাগিচাত বাঘৰ আতংক বাঘক পিঞ্জৰাবদ্ধ কৰাৰ পৰিৱৰ্তে বন বিভাগে চাহ বাগিচাত ফটকা ফুটাই বাঘ খেদাৰ চেষ্টা চলায় নগাঁৱৰ গমাৰিয়াটি হাবি গাঁৱত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ প্ৰায় 25 কেজি ওজনৰ 12 ফুট দৈৰ্ঘ্যৰ আঘাতপ্ৰাপ্ত অজগৰ নগাঁও কঠীয়াতলি আঞ্চলিক বন বিভাগৰ এটা দলে উদ্ধাৰ কৰে বান কুকুৱাৰ পিছত দক্ষিণ কাৰ্বি পাহাৰত আশ্ৰয় লোৱা বন্যপ্ৰাণীসমূহ এতিয়া পুনৰ গতি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগলৈ বন্যপ্ৰাণীসমূহে যাতে সুকলমে উদ্যানলৈ প্ৰৱেশ কৰিব পাৰে তাৰ বাবে নিশাৰ ভাগত ট্ৰাকৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰিছে গোলাঘাট জিলা প্ৰশাসনে এইবাৰৰ বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 215টা বন্যপ্ৰাণীৰ বিভিন্ন কাৰণত মৃত্যু হৈছে ইয়াৰ বিপৰীতে ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ মাজত আবদ্ধ হোৱা 157টা বন্যপ্ৰাণীক উদ্ধাৰ কৰিছে বন বিভাগে ধুবুৰীৰ যোগমায়া ঘাটত অঘটন ফকীৰগঞ্জৰ পৰা অহা যাত্ৰীবাহী জাহাজৰ খুন্দা 7খনকৈ মালবাহী নাৱত এই ঘটনাত 7জনকৈ লোক আহত আহতসকলক ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি পিয়কৰ বনাই বাৰীঘৰ পথাৰৰ কলিয়াপানীৰ জানত পৰি এজন যুৱকৰ সলিল সমাধি পথাৰলৈ কঠীয়া আনি থকাৰ সময়তে দেওবাৰে বিয়লি কলিয়াপানী জানত ডুব গৈছিল প্ৰতাপ শইকীয়া নামৰ লোকজন চাংচাৰীৰ সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ আকাংক্ষা কৃষি গোটৰ প্ৰশংসনীয় পদক্ষেপ কৃষি গোটটোৱে প্ৰতিবাৰৰ দৰে এইবাৰো বানত ক্ষতিগ্ৰস্ত কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যে সিঁচিছিল 3 কুইণ্টল ধানৰ কঠীয়া ঢেকীয়াজুলিৰ বানপীড়িত অঞ্চল বচাশিমলু চিতলমাৰীত যাতায়াতৰ নামত দুৰ্ভোগ বৰচলাবিলত টুলুঙা নাৱেৰে শ শ লোকে কৰিছে বিপদসংকুল যাতায়াত বানত বাটপথসমূহ এতিয়াও জলমগ্ন হৈ থকাত টুলুঙা নাৱেৰে বিপদসংকুল যাতায়াত কৰিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে
কামপুৰৰ বুকুলুঙত ভয়াবহ পথ দুৰ্ঘটনা। পথৰ কাষত থকা গছত তীব্ৰবেগী মটৰচাইকেলৰ খুন্দা। থিতাতে নিহত মটৰচাইকেল আৰোহীজনৰ পৰিচয় এতিয়াও উদ্ধাৰ হোৱা নাই। দুৰাৰোগ্য ৰোগত আক্ৰান্ত শান্তু নামৰ এটি কণমানি শিশুৰ চিকিৎসাৰ দায়িত্ব ল'লে মুখ্যমন্ত্ৰীয়ে। শীঘ্ৰেই বাংগালুৰুৰ নাৰায়ণ হৃদয়ালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ চিকিৎসা কৰা হ'ব কণমানিতে। কণমানিটিৰ উপযুক্ত চিকিৎসাৰ বাবে বিধায়ক ৰূপক শৰ্মাৰ কাষ চাপিছিল আৰ্থিকভাৱে দুৰ্বল পিতৃ মাতৃ। পাছত বিধায়কগৰাকীৰ আহ্বানত মুখ্যমন্ত্ৰীয়ে শিশুটিৰ সম্পূৰ্ণ চিকিৎসাৰ খৰচৰ দায়িত্ব লয়। সোমবাৰে পুৱাই বিধায়ক ৰূপক শৰ্মাই পিতৃ মাতৃৰ সৈতে কণমানি শিশুটি গুৱাহাটীলৈ লৈ আনে। সোমবাৰৰ পৰা আৰম্ভ পবিত্ৰ শাওন মাহৰ বলবম। মহানগৰীৰ প্ৰতিটো শিৱ মন্দিৰত ভক্তৰ ব্যাপক ভিৰ। নিশা বশিষ্ঠ মন্দিৰ ভীমা শংকৰলৈ ভক্তৰ যাত্ৰা। বশিষ্ঠ মন্দিৰতো ব্যাপক তৎপৰতা প্ৰশাসনৰ। বলবমৰ সময়ত কোনো লোকে যাতে মন্দিৰৰ পৰিৱেশ নষ্ট কৰিব নোৱাৰে তাৰ বাবে সাজু শতাধিক নিৰাপত্তাৰক্ষী। লগতে মন্দিৰ পৰিচালনা সমিতিৰ তৰফৰ পৰাও সাজু হৈছে শতাধিক স্বেচ্ছাসেৱক। পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰত মহানগৰীৰ পামহি ভীমা শংকৰ মন্দিৰতো পুৱাৰে পৰা ভক্তৰ ভিৰ। পূৰ্বৰ ৰেকৰ্ড ভংগ কৰি এইবাৰ 40,000তকৈ অধিক ভক্তৰ সমাগম হৈছে মন্দিৰত। দীপৰ বিল সংযোগী মূল পথৰ পৰা মন্দিৰলৈ ভক্তৰ লানি নিচিগা ভিৰ পৰিলক্ষিত হয়। শাওন মাহৰ প্ৰথমটো সোমবাৰ উপলক্ষে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো পুৱাৰে পৰা অগণন ভক্তৰ সমাগম। শান্তি মংগল কামনাৰে মহাদেৱৰ প্ৰতি পূজা অৰ্চনা আগবঢ়াইছে বিভিন্ন প্ৰান্তৰ পৰা অহা শ ভক্তই। ড্ৰেগন খেতিৰে ভৰি পৰিছে গোৱালপাৰা জিলাৰ শোলমাৰীৰ চমগুৰিৰ অঞ্চল। সুপ্ৰভাত ৰাভা নামৰ লোকজনে ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হৈ আন বহুজনক দেখুৱাইছে উপাৰ্জনৰ পথ। সুপ্ৰভাত ৰাভাই নিজৰ 8 বিঘা মাটিত পকী পষ্ট বনাই প্ৰায় 7,000 ডাল ড্ৰেগন ফলৰ গছ ৰোপণ কৰি উপাৰ্জনৰ পথ মোকলাইছে। ছয়গাঁও মহাবিদ্যালয়ৰ চম্পকজ্যোতি প্ৰেক্ষাগৃহত নৃত্য অভিনয় আৰু মুকাভিনয়ৰ কৰ্মশালাৰ সামৰণি। 15 দিনীয়াকৈ অনুষ্ঠিত এই কৰ্মশালাখন চিফুং প্ৰডাকশ্যনৰ উদ্যোগত আৰু ছয়গাঁও চম্পকনগৰ ছোৱালী হাইস্কুল দিমালী সাহিত্য সভাৰ সাহিত্য গোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত হয়। মহানগৰীৰ আজাৰা ডেডলিফ্ট প্ৰতিযোগিতা অনুষ্ঠিত হয়। আজাৰা ৰাজহুৱা সভাগৰত আজাৰা ব্যায়াম সমিতিৰ উদ্যোগত এদিনীয়াকৈ আয়োজন কৰা হয় ডেডলিফ্ট প্ৰতিযোগিতা। ধেমাজি সদৰৰ এৰাধল নামঘৰৰ প্ৰাংগণত 15 দিনীয়াকৈ গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত হয়। পদ্মনাভ নাট্যগোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত কৰ্মশালাত এক গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত কৰা হয়। উত্তৰ গুৱাহাটীত গ্ৰীষ্মকালীন বন্ধৰ সময়ত কণ কণ শিক্ষাৰ্থীসকলক লৈ 15 দিনীয়া নাটৰ কৰ্মশালা। উত্তৰ গুৱাহাটীৰ নাট মহাবিদ্যালয় আৰু আইদেউ টকিজৰ উদ্যোগত প্ৰাগজ্যোতিষপুৰ কলা পৰিষদত আয়োজিত এই কৰ্মশালাত প্ৰায় 40গৰাকী শিক্ষাৰ্থীয়ে ভাগ লয়। অৰুণাচলৰ ইটানগৰত ভয়ংকৰ ভূমিস্খলন। ইটানগৰৰ পৰা বিমানবন্দৰলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা ভূমিস্খলনৰ বিস্তৰ ক্ষতিসাধন। ভূমিস্খলনৰ ফলত পথটোত আবদ্ধ হৈ পৰে শ শ বাহন। আনহাতে পাহাৰৰ পৰা নামি অহা বোকা পানীত আবদ্ধ হৈ পৰে কেইবাখনো বাহন। ইতিমধ্যে ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈ উদ্ধাৰ অভিযান চলাই আছে। জম্মু কাশ্মীৰৰ সেনা চাউনীত সন্ত্ৰাসবাদীৰ আক্ৰমণ। ৰাজৌৰীৰ সেনা চাউনীলৈ ধাৰাসাৰ গুলীবৰ্ষণ সন্ত্ৰাসবাদীৰ। সন্ত্ৰাসবাদীৰ গুলীত এজন সেনা জোৱান আহত। সেনাৰ ধাৰাসাৰ গুলীত ঘটনাস্থলীৰ পৰা সন্ত্ৰাসবাদীৰ পলায়ন। কেৰালাত নিপা ভাইৰাছত আক্ৰান্ত হৈ এটি 14 বছৰীয়া কিশোৰৰ মৃত্যু। ৰাজ্যখনত এই পৰ্যন্ত 60জন লোক আক্ৰান্ত মাৰাত্মক নিপা ভাইৰাছত। কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে প্ৰকাশ কৰা তথ্য অনুসৰি 14 বছৰীয়া কিশোৰৰ মৃত্যুৰ পাছতে ৰাজ্যখনত সকলো ধৰণৰ সতৰ্কতা অৱলম্বন কৰিছে চৰকাৰে। 6টা দশকজুৰি RSSৰ বিৰুদ্ধে থকা প্ৰতিবন্ধকতা আঁতৰালে কেন্দ্ৰই। এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে সম্পৰ্ক ৰাখিব পাৰিব। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কাম কাজত চৰকাৰী চাকৰিয়াল জড়িত হ'ব পাৰিব বা সংঘৰ সদস্য হ'ব পাৰিব। 1966 চনত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে কোনো চাকৰিয়াল জড়িত হোৱাটো আইন বিৰুদ্ধ ঘোষণা কৰা হৈছিল। কেন্দ্ৰীয় চৰকাৰে 58 বছৰৰ বিৰুদ্ধে থকা এই প্ৰতিবন্ধকতা জাৰি কৰা নিৰ্দেশটো যোৱা 9 জুলাইত প্ৰত্যাহাৰ কৰে। কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে কেন্দ্ৰই এই নিৰ্দেশটো একযোগে প্ৰকাশ কৰাৰ পাছতে যথেষ্ট সমালোচনা কৰে। আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পৰা জো বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ। টেকবাসীলৈ এখন পত্ৰ লিখি জো বাইডেনে নিজৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ কথা ঘোষণা কৰে। বৰ্তমানৰ আমেৰিকাক শক্তিশালী আমেৰিকা আখ্যা দি পৰৱৰ্তী কাৰ্যকাল অধিক কাৰ্যকৰী কৰি তোলাৰ কথা ঘোষণা কৰে জো বাইডেনে। আমেৰিকাত নিজৰ কাৰ্যকালত কি কি কাম সম্পূৰ্ণ কৰে তাৰো বৰ্ণনা কৰে বিশ্বৰ অন্যতম শক্তিধৰ ৰাষ্ট্ৰখনৰ ৰাষ্ট্ৰপ্ৰধানজনে। ৰাষ্ট্ৰপতি বাইডেনে এই সপ্তাহতে তেওঁৰ সিদ্ধান্তৰ বিষয়ে বিতংকৈ জনাব বুলি পত্ৰখনত আশ্বস্ত কৰে দেশবাসীক। ৰাষ্ট্ৰপতি জো বাইডেনে ভাৰতীয় মূলৰ তথা উপৰাষ্ট্ৰপতি কমলা হেৰিছৰ নাম ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ বাবে প্ৰস্তাৱ কৰে। অৱশ্যে ডেমক্ৰেটিক পাৰ্টীৰ পৰৱৰ্তী সন্মিলনত থিৰাং কৰা হ'ব ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম।
19 আগষ্টৰ পৰা চিকাগোত অনুষ্ঠিত হ'ব ডেমক্ৰেটিক পাৰ্টিৰ ৰাষ্ট্ৰীয় সন্মিলন 22 আগষ্টলৈ চলিবলগীয়া এই সন্মিলনতে বাছনি কৰা হ'ব ডেমক্ৰেটিক পাৰ্টিৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত পলাকবাৰীত অনুষ্ঠিত হয় গ্ৰীষ্মকালীন কৰ্মশালা পলাকবাৰীৰ ৰামপুৰ খিদিৰ পুখুৰীৰ সৃষ্টি গোসাঁই কৰা বৰ্ণামঘৰত কামৰূপীয়া পৰম্পৰাগত কৃষ্টিৰ ওপৰত অনুষ্ঠিত এই কৰ্মশালা 21 জুলাইত সামৰণি পৰিব লখিমপুৰ জিলাৰ বিপুৰিয়াৰ সন্তপুৰ গাঁৱত গ্ৰীষ্মকালীন কৰ্মশালাৰ আয়োজন নামঘৰ চৌহদত অনুষ্ঠিত এই কৰ্মশালাত কণ কণ শিশুসকলৰ মাজত গুৰুজনাৰ অনুপম সৃষ্টি গায়ন বায়ন আৰু ভাওনাৰ প্ৰশিক্ষণ প্ৰদান সোমবাৰৰ পৰা পবিত্ৰ শাওন মাহৰ বোলবম আৰম্ভ হয় দেওবাৰে বাক্সা জিলাৰ নিকাশীৰ পৰা বোলবম উপলক্ষে ঝাৰখণ্ডৰ পবিত্ৰ বাবাধামলৈ যাত্ৰা কৰে ভক্তৰ এটা দলে মহানগৰীৰ ৰাজাৰাৰ কেওটপাৰাস্থিত মা মনসা মন্দিৰত মনসা দেৱী পূজাৰ আয়োজন 51 বছৰত গচকা দেওপাৰা মনসা পূজা অহা 24 জুলাইৰ পৰা 5-দিনীয়াকৈ আয়োজন কৰা হৈছে আজিৰে পৰা আৰম্ভ হ'ল পবিত্ৰ বোলবম বশিষ্ঠ মন্দিৰত লানি নিচিকা ভক্তৰ ভিৰ তামুলপুৰত সেনাবাহিনীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই 10 খাউদবাগৰীৰ সেনাবাহিনীৰ বাহন এই ঘটনাত 3গৰাকী সেনাবাহিনীৰ লোক আহত মৰিয়নীৰ সীমান্তত নগা দুৰ্বৃত্তৰ ট্ৰাক অসমীয়াৰ পশুধনলৈ নগা দুৰ্বৃত্তৰ গুলীচালনা গুলীবিদ্ধ পশুধনে যুঁজিছে মৃত্যুৰে নগাজানকা উদয়পুৰৰ নিচৈ ভেলী সংৰক্ষিত বনাঞ্চলৰ সমীপত সংঘটিত হৈছে এই ঘটনা মহানগৰীৰ বেলতলা খেলপথাৰত 3দিনীয়াকৈ অনুষ্ঠিত হৈছে HFC গ্ৰাছৰুটছ লীগ গ্ৰীষ্মকালীন বন্ধত 7 বছৰৰ পৰা 12 বছৰৰ অনুৰ্ধৰ খেলুৱৈসকলৰ মাজত হাংটোছ ফুটবল ক্লাবে আয়োজন কৰে ফুটবল মেচ পেৰিছ অলিম্পিকলৈ মাজত আৰু 4দিন বাকী টকিঅ' অলিম্পিকত পদক বিজয়ী লাভলিনাই এইবাৰ দ্বিতীয়বাৰলৈ পেৰিছ অলিম্পিক গেমছত অংশগ্ৰহণ কৰিব ভাৰতীয় ফুটবল দলৰ নতুন মুখ্য প্ৰশিক্ষক নিযুক্তি মানোলো মাৰ্কেজক মুখ্য প্ৰশিক্ষক হিচাপে নিযুক্তি প্ৰদান পঞ্জাৱৰ বাথিন্দাত 2.65 লাখ টকাৰ ড্ৰাগছ জব্দ 1.5 কেজি ওজনৰ হেৰইনসহ 3 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কেৰালাত এজন 14 বছৰীয়া কিশোৰৰ নিপা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু তাৰ পিছতে ৰাজ্যখনত সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ ইজৰাইলৰ ৰাজধানী তেল আভিভত হুথি বিদ্ৰোহী ড্ৰোন আক্ৰমণৰ পাছতে জ্বলিছে সমগ্ৰ মধ্যপ্ৰাচ্য হুথি বিদ্ৰোহী ড্ৰোন আক্ৰমণৰ পাছতে ইজৰাইলে ইয়েমেনত সংঘটিত কৰিছে ভয়ংকৰ আক্ৰমণ হুথি বিদ্ৰোহী নিয়ন্ত্ৰিত ইয়েমেনৰ লোহিত সাগৰৰ পাৰত থকা হেদাইট বন্দৰত ইজৰাইলে বিমান আক্ৰমণ কৰে ইজৰাইলৰ এই আক্ৰমণত 3জন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 80গৰাকীৰো অধিক ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি হুথি বিদ্ৰোহীয়ে হামাছক সমৰ্থন কৰি আহিছিল আনকি হুথি বিদ্ৰোহীয়ে লোহিত সাগৰেৰে পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো চলাইছিল আক্ৰমণ হুথি বিদ্ৰোহীৰ এই আক্ৰমণৰ এদিন পাছতে শনিবাৰে সন্ধিয়া ইজৰাইলৰ প্ৰতিশোধ ল'বলৈ ইয়েমেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হুদাইদা বন্দৰত বিমান আক্ৰমণ চলাই বন্দৰৰ লগতে ইয়েমেনৰ চানাত হুথি বিদ্ৰোহী পৰিচালিত এটা বিদ্যুৎ কেন্দ্ৰ আৰু তেল ভাণ্ডাৰতো আক্ৰমণ অপৰিৱৰ্তিত চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি ছাত্ৰ বিক্ষোভে অধিক ভয়ংকৰ ৰূপ লৈছে দেশখনত বাংলাদেশৰ ৰাজপথত আৰক্ষী আৰু ছাত্ৰ সমাজৰ মাজত মুকলি সংঘাত বাংলাদেশ ছাত্ৰ আৰক্ষীৰ সংঘৰ্ষ ৰোধৰ বাবে জাৰি কৰা হৈছে সান্ধ্য আইন দেখা মাত্ৰকে গুলি কৰাৰ নিৰ্দেশনা চৰকাৰৰ ছাত্ৰ প্ৰতিবাদকাৰীক দমনৰ চেষ্টাৰে বৃহস্পতিবাৰৰ পৰা প্ৰায় 17 কোটি জনসংখ্যাৰ দেশখনত কৰ্তন কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা হিংসাত্মক প্ৰতিবাদৰ পিছতে বাংলাদেশত চৰকাৰী চাকৰিৰ সংৰক্ষণৰ হাৰ হ্ৰাস মেধাৰ ভিত্তিত হ'ব 93% চৰকাৰী নিযুক্তি মুক্তিযোদ্ধাৰ পৰিয়াল তথা অন্যান্যৰ বাবে 7% সংৰক্ষণৰ ৰায়দান বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ হিংসাত্মক প্ৰতিবাদত নিহতৰ সংখ্যা 151 জনলৈ বৃদ্ধি